ভিডিও ভাল লাগিলে এতিয়া সাবস্ক্রাইব তো কৰি দিওক বহুতে চাই কিন্তু সাবস্ক্রাইব তো কৰি নিদে এতিয়া এতিয়া সাবস্ক্রাইব কৰি দিওক জলদি মই কামান্দো মোৰ হাতত বন্দুক নাই তই ইয়াত বন্দুক লগা বাস এতিয়া মই কি কৰিম প্ৰথমে পজিশন লওঁ হল হাতখন ধৰি এই ঘূৰাই দি হল না দি মাৰি দিলো এতিয়া তই কৰ মই উগ্ৰপন্থী তই কামান্দো অঁ দে দে হাতখন কেনেকৈ ধৰিবি ধৰ এখন এনেকৈ এৱা দিম দেশ প্ৰেমটো আন মন খং আন দেশৰ কাৰণে চবকে মাৰি পেলাব পাৰোঁ কাকো চিনি নাপাওঁ দে আন খংটো আন অঁ এনে খং উঠি আছে যা যদি যেন যা ডায়লগ বাদ দে একশ্যনটো দে খংটো আন তোক কোনোবা আঘাত কৰিছে কামাণ্ড তই মোক প্ৰমাণ লাগিব কি কাৰণে কলি তই মোৰ মাথা গণ্ডগোল বুলি মাথা গৰম নহয়নো কি হা কালি আপুনি মেডামক কিয় হাক কৰিছিলে তই একবাহি নাহিলি কিয় অ' মই গৈ পোৱা দেৰি হোৱাৰ কাৰণে আপুনি ধৰি দিব আৰে মইতো গাৰগাঁও ছাৰকো হাক কৰিছো ছোৱালীজনী কিয় ধৰিব তাতো কোনো ছোৱালী নাই মেডাম ছোৱালী নহয় মই ল'ৰা ছোৱালী ক্লাছিফিকেশ্যন কৰি থকা নাই মই ইম'চনেল হৈ ধৰিব গলো কথা শুনাচোন কি হল এই কিনো এখন এফ আই আৰ কিহৰ কৈ আছো ৰব বিউটি বিউটি মাতিছিলে এই ল'ৰাটোক উঠাই আনা লগত গাৰ্গক লৈ যোৱা গৈ মোক ফোন এটা কৰি দিবি এড্ৰেছটো মেছেজ কৰি দিবি ছাৰ কিবা প্ৰব্লেম হ'লে আপোনালৈ ফোন কৰি দিম হজমোলা খাই আছ বাহিৰত পেলাই থৈ যাবি চাই আহিছো पूरी तैयारी होगी होंगी हाँ दोनों सिम निकाल के नारे में फेंक दिए फोन भी फॉरवर्ड मार दिया फेसबुक भी बंद कर दिया बस तू अपना मुंह बंद रख की होल अरे की होल तो सुन के बाहु साहु उलिया लो ऐ हिसो तो पालो आन पर जुजी बोले जाओ এইটো এইটো যতে ততে যি টি কথা কিয় ক কাটা ব্লাউজ পিন্ধিছো কাটা ব্লাউজ ও সেই দিনে গোটেই ব্লাউজ সোপা কাটি পেলালে ঐ কি কৈছা ঐ এইটো মানে শান্তি নাই এফালা তোৰ ব্লাউজ সোপা কিয় কাটি দিলি নাই কাটা বল যতে ততে যি টি কথা ক একদম বল ব্লাউজ সোপা কিয় কাটি দিলি চৰ হে দিম বল একদম কি মই চৰ ঢালি দিম তই কিন্তু ব্লাউজ কিয় কাটিলি হা কি কৈছা তোক ইমান কষ্টকে কাপোৰ কিনি দিয়া সব ব্লাউজ কাটি কাটি শেষ কৰিছ ঐ কি কৈছা কি কৈছা ঘৰ নাই এফালা তো ব্লাউজ কিয় কাটিলি তো কিয় ব্লাউজ তো লাগি আছো বল কথা কবলৈ আহিছে একে যেনেকে ফিলিয়া বকতে লৈ আহিছে বাহুয়ে নে মুগি লেপি ধৰিবই নোৱাৰা হৈছে এজনী এজনী মই এইটোৱে কেনেকে ব্লাউজ তোতে লাগি আছে শাসন বাৰু একা সৰ হৈ দিম বল একদম বল কি কৰ বহ বহ মন দিয়া বহু মানুহ আছে বহ